হেল্ল' বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? মই ভালে আছোঁ, আশা কৰিছোঁ আপোনালোকেও ভালে আছে বুলি। আজি আলহী আমাৰ ঘৰত বহুত আহিছে, মোৰ মা ঘৰৰ পৰা দেউতা আহিছে আৰু মোৰ এখেতৰ মাকো আজি তাৰপৰা টাউনৰ পৰা আহিছে। আকৌ মোৰ বা দুজনী আহিছে, বা দুজনী মানে এখেতৰ এজনী পুতেকৰ ছোৱালী আৰু এজনী খুৰা ছোৱালী, দুজনী দুগৰাকী বায়ে হয়, আজি আহিছে আমাৰ ঘৰতে ভাত খাবলৈ কৈছোঁ তেওঁলোকক। মাহঁত মা দেউতাটো আহিছে, এইফালে বনাবতো লাগিবই, আমি খাবলৈ হ'লেও বনাব লাগিব, কিন্তু তেওঁলোককো আজি আমাৰ ঘৰতে খাবলৈ গৈছোঁ। আমাৰ ঘৰত খাবলৈ কেনে আজি কি কি বনাব লৈছোঁ তাকে দেখাওঁ। সদায় বনাই কেনে দেখাওঁ, কিন্তু আজি বনাই নেদেখাওঁ, মানে চব কি কৰি আছোঁ কি নাই কৰা তাকে দেখাই দিম আপোনালোকক। এইফালে পানী কোমোৰা এয়া কাটি, এয়া মোৰ ঘৰত দেউতাই লৈ আহিছিলে আজি পানী কোমোৰাটো, এয়া মাংস, এইফালে এইবিলাক বস্তুবিলাক ৰেডি কৰি লৈছোঁ আৰু বনাম, আপোনালোককো দেখাই আছোঁ বনাই। এয়া পানী কোমোৰা, মাংসত পানী কোমোৰাটো অকণমান ডাঙৰ হ'লে ভাল লাগে, সেইকাৰণে ডাঙৰ ডাঙৰ কাটি লৈছোঁ। এতিয়া বনাম, আজি বহুত প্ৰায় মানে 12টামান মানুহৰ কাৰণে আজি খানা বনাব লাগিব, মোৰ একদম 12 বাজি যাব আজি। আৰু গৰমটো বহুত গম পাইছে, ৰ'দটো ইমান ডাঙৰ নাছিলে বাৰু, কিন্তু গৰমটো বহুত বেছিয়ে পৰিছে আজি। তথাপি কি কৰিম, বনাব লাগিব, খাবতো লাগিবই ন। এতিয়া মই আলু কাটি লৈছোঁ, আলু আৰু এইফালে চাওকচোন, পানী কোমোৰা এটা কাটিলোঁ, এক গামলা হ'লোঁ, এক গামলা পানী কোমোৰা হৈ গ'ল। আৰু আমাৰ ঘৰৰ পৰা মানে মাকো ঘৰৰ পৰা জীয়েকৰ ঘৰলৈ কি দিওঁ কি নিদিওঁ, আৰু শাক চাক দি পঠিয়াইছে বাৰু কিবাকিবি, কচুলতি খাই ভাল পাওঁ বুলি জানে, কচুলতি লৈ আহিছে, আমাৰ ইয়াত যিহেতু নেপাওঁ। আৰু এটাই নেমু আনিছোঁ, চাওকচোন কিমান ডাঙৰ, মানে আনিছিলে ভাইটিৰ ওচৰত দিলে, আৰু ভণ্টি এজনী মোৰ ওচৰতে থাকে, এদিন গৈছিলোঁ দেখাইছিলোঁ ভিডিঅ' কৰোঁতে, তাইক দিলে আৰু মোৰ ঘৰলৈ এটা আহিছে। মই ক'লোঁ বেছি নেমু নানিবা, আছে ঘৰত বুলি এটা নেমু আনিছে, কিন্তু কিমান ডাঙৰ। আৰু আনিছিলে বাৰু এই ভোট জলকীয়া আনিছিলে, ঘৰৰে ভোট জলকীয়া, আৰু এইটো চবৰে হয়, মানে মাক দেউতাক বা কোনোবা ঘৰৰ পৰা মানুহ, মাকৰ জীয়েকৰ ঘৰলৈ বা কোনোবা গ'লে কি দিওঁ কি নিদিওঁ বুলি ঘৰত যি থাকে তাকে উঠাই নাই, আৰু ইমান হেৰি মানুহ নহয়, কিবা কিবি আনিবলৈ কাৰণে যি পাইছে তাকে আনিছে আৰু। এইফালে বস্তুবিলাক ৰেডি কৰি ল'লোঁ মাংস বনাবলৈ কাৰণে কি কি লাগে, কিন্তু মাংসখিনিয়ে ধোৱাই নাই মই এতিয়ালৈকে, এতিয়া মাংস চাংস ধুম, তাৰপিছতে বনাম আৰু, দেখুৱাই আছোঁ। এইফালে মোৰ চব্জি হৈ আছে, পানী কোমোৰা আৰু মাংস, কি মাংস নকওঁ আৰু, পানী কোমোৰা আৰু মাংস খালি হয় আৰু, দেখিতে গম পাইছে চাগে কি মাংস, সেইকাৰণে আজিকালি আজি একদম খানাটো ওপৰত বনোৱা নাই। ধুনীয়া হৈছেনে কমেণ্ট কৰি জনাব। আৰু এইফালে মোৰ দালি হৈ গ'ল, এইফালে দাল পাতি দিলোঁ, দাল বইল দাল খাম আজি। এইফালে মই বনালোঁ, দাইল বনালোঁ, চব্জি পাতিয়ে থৈছোঁ, এইফালে ভাত পাতিছোঁ, এইফালে মই চাটনিখিনি বনাই ল'লোঁ, কাৰেণ্টটো যাওঁ যাওঁ কৰিছিলে, সেইটো মানে মানে টিপিক টিপিক কৰি আছিলে। এইফালে মই চাটনি বনালোঁ, ইয়াত মচন্দৰি, ভেদাইলতা, নৰসিং আৰু কৌজা টেঙা আৰু কেইফুটামান নহৰু আৰু জলকীয়া দি বনাইছোঁ, খাবলৈ কাৰণে খুব টেষ্ট হ'ব, আৰু গৰমত এনেকৈ টেঙা টেঙা ভাল লাগে খাই কিনে, সেইকাৰণে বনালোঁ, বাকী দেখুৱাই আছোঁ। এয়া মোৰ দেউতা আহিছে বুলি কৈছিলোঁ, এয়া মোৰ দেউতা ভাত খাবলৈ কাৰণে দিছোঁ, চাটনি বনালোঁ, এইফালে দি লৈছোঁ দেউতাক, আৰু এইফালে মোৰ দেউতা, আৰু দেখিছে নহয় দুফালে দুখন দা, এখন নিজৰ ছেফটিৰ কাৰণে থৈ লোৱা হৈছে ইয়াত, আমাৰ যেতিয়া তেতিয়া কুকুৰ কিবা কিবি। এইফালে আমাৰ ডাঙৰ বা পুৰা ভাত বৰাত লাগিছে, মই বনাই সিজা দিলোঁ, গৰম লাগিছে বুলি বাকে বাঢ়িব দিছে বাঢ়িছে, এইফালে এগৰাকী বহি আছে, এজনী পলাইছে ভয়ত, এইফালে চাহ আকৌ এই লাজ কৰে, এই মোবাইল চোবাইল ইমান হেৰি নকৰে, এইফালে আমাৰ বায়ে একদম বিন্দাছ, ডাঙৰ বা খাই আছে, আমিও খাই লওঁ, খাই কিনে আপোনালোকক নেক্সট এটা ব্লগতে লগ পাম, তেতিয়ালৈ।